যে মই বহুত আনন্দ লাগিছে যে মই এটা এটা অসমৰ পৰা ছোৱালী হৈ পেলাই ব্লাইণ্ড ছোৱালী হৈ পেলাই আৰু দুখীয়া ঘৰৰ মানুহ তাৰ তেতিয়াও মানে মই চান্স পাইছোঁ যে ইংলেণ্ড যাব কাৰণে মোৰ নাম সিমু দাস মই অসমৰ পৰা হয় মোৰ এতিয়া যিহেতু ইণ্টাৰনেশ্যনেল ব্লাইণ্ড ক্ৰিকেট ৱুমেনৰ কাৰণে ছিলেকশ্যন হৈছে মই ফাৰ্ষ্ট ষ্টেট ফালৰ পৰা খেলিছিলোঁ ৰাজস্থানৰ পৰা যিহেতু অসমৰ টীম বনোৱা নাই তো সেইকাৰণে মই গম পোৱা নাছিলোঁ বাৰু সেইকাৰণে ৰাজস্থানৰ টীমৰ পৰা খেলিছোঁ জানুৱাৰীত মোৰ নেশ্যনেল লেভেলত খেলা হৈছিল তাৰপিছত মোৰ এতিয়া ছিলেকশ্যন হৈছে ছিলেকশ্যন হোৱাৰ পিছত মই ফাৰ্ষ্ট খেলিছিলোঁ বেংগলোৰত বেংগলোৰত মই টি টুৱেণ্টি খেলিছিলোঁ টি টুৱেণ্টিত মই হ'লেও আমাৰ ইণ্ডিয়ান টীমটো হাৰিছে কিয় আমিতো ফাৰ্ষ্ট টাইম খেলিছোঁ আৰু নেপালৰতো ষোল্ল বছৰ এক্সপিৰিয়েঞ্চ আছে তো বহুত ডাঙৰ কথা হয় এইটো এটা খেলাহে খেলাহে হাৰা জিতো হৈ থাকে তাৰপিছত তাতেও মোৰ ভাল পাৰফৰ্মেঞ্চ হৈছে তাতে মই মেন অফ দ্য ছিৰিজ আৰু মেন অফ দ্য মেটচ লৈছোঁ তো তাতেও মানে বহুত মানুহবিলাক বহুত ভাল লাগিছে আৰু হেৰি চবেই মানে ফূৰ্তি হৈছে মোৰ খেলা চাই পেলাই তাৰপিছত তাৰ পৰা এতিয়া ছিলেকশ্যন হৈ পেলাই আহি পেলাই এতিয়া মই ইংলেণ্ড যাম আগষ্টৰ ষোল্ল তাৰিখে মোৰ ফ্লাইট আছে তো আমাৰ আমি সোতৰজনী ছোৱালী গৈ আছোঁ ইণ্ডিয়ানৰ পৰা চবেই বেলেগ বেলেগ ষ্টেট পৰা আৰু অসমৰ পৰা অকল মইহে ছিলেক্ট হৈছোঁ তাৰপিছত বেলেগ বেলেগ ষ্টেট পৰা আৰু ষোল্লটা ছোৱালী আছে এইটো বহুত ডাঙৰ কথা কিবা এটা কৰিব গৈ আছোঁ এনে নহয় যে ঘূৰিব গৈ আছোঁ তো কিবা এটা কৰি পেলাই যে মই অসমৰ কাৰণে এটা নাম আনিব পাৰোঁ যে এটা লাইন হৈ পেলাই যে ইমানখিনি কৰি পেলাই এটা নাম কৰিছে তো মই অসমৰ অসমবাসী সবকে বিচাৰোঁ যে মোক ছাপোৰ্ট কৰিব মোৰ কাৰণে প্ৰাৰ্থনা কৰিব যে মই ভালকৈ খেলি আহি পেলাই এটা নাম কৰিব পাৰোঁ তোমাৰ ইংলেণ্ড তোমাক নিব কোন কোনে তোমাক মানে নিব আমাৰ কোচ আছে ইণ্ডিয়ান কোচ আছে তাহাঁতৰ লগতে যাম